আলোচনার কথা কৈছে কিন্তু কৈছেও লগতে যে ইউক্রেনক অপারেশনৰ পৰা মুকলি কৰিবলৈ বিচাৰে গিতাশ্রী আজির গোটে ঘটনাটো যথেষ্ট ঘটনা আজির দিনটো যথেষ্ট ঘটনা বহুল আছিল আপোনাৰ প্ৰশ্নকিটা উত্তৰ দিয়াৰ আগতে নীলমে যে বেসমেন্টৰ কথা কলে তেওঁ যে বেসমেন্টত সাইৰেন বজালে আত্মগোপন কৰিবলগীয়া হয় যিটো ঘৰৰ বেসমেন্ট সেই ঘৰটো তেওঁ ইতিমধ্যে জনাইছে প্ৰায় 80 পৰা 85 বছৰ পুৰণি অৰ্থাৎ দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত সেই ইউক্রেনৰ বা ৰাছিয়াৰ সেই সময় ৰাছিয়াৰ লোকসকলে নিজক আত্মগোপন কৰিবৰ কাৰণে যিটো বেসমেন্ট ইউজ কৰিছিলে ব্যৱহাৰ কৰিছিল সেই একেটা বেসমেন্টকে বাংকাৰ বুলি কোৱা হৈছে বেসমেন্টতে আজি নীলম বা তেওঁ যি স্থানত থাকে সেই স্থানৰ লোকসকল আত্মগোপন কৰিবলগীয়া হৈছে এক ভয়াবহ পৰিস্থিতি সাইৰেন বজায় প্ৰশাসনে সাইৰেন বজায় ততাতৈয়াকৈ সেই বেসমেন্টসমূহলৈ যাব লাগে বেসমেন্টসমূহত খালি বহিব পাৰি খোৱাৰ স্থান নাই ইলেক্ট্ৰিক বিজুলী সংযোগ নোহোৱাৰ বহু বেসমেন্টৰ পৰা বহু বেসমেন্টত বিজুলী সংযোগ নোহোৱাৰ অভিযোগ উত্থাপন হৈছে গতিকে এক যথেষ্ট জটিল পরিবেশ আর যেহেতু যুদ্ধখন রাশিয়া আর ইউক্রেনের তার মাজত এলোক এক প্রকার ফসা এলোক এক প্রকার উলুর লগত বিনিনার মরণ টাইপের মরণ সদৃশ হয়েছে গতিকে এলোকর এলোক উদ্ধার হওয়াটো ভারতীয় সকল প্রায় 20-25 হাজার ভারতীয় সকল উদ্ধার হওয়াটো ভারত সরকার কারণে প্রথম প্রায়োরিটি হব লাগে এটি আপনি যেটা প্রশ্ন করেছে যুদ্ধখনের বিষয়লে আহো হয় আজি ইউক্রেনে যেহেতু কিভ এক প্রকার পরোক্ষভাবে রাশিয়ার দখললে আহিল ক্রিবর সমীপর চেরনোবিল পারমাণবিক কেন্দ্র রাশিয়ার দখললে আহিলে আর যেদিনাখনে আজি নিশার ভিতরতে যদি রাশিয়ায় কিভ দখল করে তেতিয়া কিভ যেহেতু রাজধানী রাজনৈতিক রাজধানী ইউক্রেনের গতিকে ইউক্রেন দখল করা সদৃহ হব পশ্চিম প্রান্তত কিছু যদিও তেনে ধরনের যুদ্ধর জটিলতা নাই কিন্তু পূব প্রান্তত আর উত্তর পূব প্রান্তত যথেষ্ট জটিলতা যি প্রান্তত এই আমার কনিষ্ঠ বন্ধু চিকিৎসা বিজ্ঞানের ছাত্র দুগৰাকী এতিয়া আবদ্ধ হয়ে আছে ইতিমধ্যে মই জনাইছোঁ ইউক্রেনে শান্তি আলোচনার কারণে প্রস্তাব আগবাইছিল ইউক্রেন নিউট্রেল স্টেট হব বিচাৰে বা শান্তি আলোচনার কারণে অগ্রসর হব বিচাৰে রাশিয়ায়ও আলোচনার কারণে এটা সেউজ সংকেত প্রদান করেছে কিন্তু আলোচনার পূর্বে এক শর্ত বানিয়ে দিছে রাশিয়া সেয়া হয়েছে ইউক্রেনে আত্মসমর্পণ করব লাগিব আর সেই কথা ইউক্রেন রাশিয়ার রাষ্ট্রপতি ভ্লাদিমির পুতিনে কাক জনাইছে চাইনার রাষ্ট্রপতি শি জিনপিংক শি জিনপিংৰ এক বার্তালাপত বার্তালাপ করেছিল ভ্লাদিমির পুতিনে আর বার্তালাপর পিছত শি জিনপিংক এই কথা সদরি করেছে আর এই কথা চাইনিজ স্টেট মিডিয়া CCTV-ত প্রকাশ পাইছে গতিকে এনে ধরনের আলোচনার প্রস্তাব আর সেই প্রস্তাব কেনেদরে রাশিয়া গ্রহণ ইউক্রেনে কেনেদরে প্রস্তাব দিছে আর সেই প্রস্তাব কেনেদরে রাশিয়া গ্রহণ করেছে বা সেয়া পিছলৈ গম পোৱা যাব কেনে ধৰণে শেহতীয়া আপডেট এটা আছে পাৰ্থ যি এক সংবাদ সূত্ৰৰ অনুসৰি ৰাছিয়ান প্ৰেচিডেণ্ট ভ্লাডিমিৰ পুটিনে ইউক্ৰেইনৰ যি সেনাবাহিনী তেওঁলোকক যি লিডাৰশ্বিপ কিভৰ যি নেতৃত্ব কিভৰ নেতৃত্বক আঁতৰাবলৈ কৈছে এয়া এয়া এই মুহূৰ্তৰ এটা শেহতীয়া খবৰ এটা আছে আৰু লগতে ইউক্ৰেইনৰ যি অথৰিটি তেওঁলোকক গেং অফ ড্ৰাগ এডিক্টছ আৰু নিঅ নাজিজ বুলি কৈছে এয়া শেহতীয়া খবৰ আমাৰ সৈতে সংযুক্ত হৈ আছে সম্ভৱত নীলম আমি নীলমৰ ওচৰলৈ পুনৰবাৰ যাম কিন্তু পাৰ্থ আপোনাৰ এটা প্ৰশ্ন মই সুধিম যে আপুনি যিখিনি কথা ক'লে যে এই কাইলৈৰ দিনটো অৰ্থাৎ যথেষ্ট গুৰুত্বপূৰ্ণ হৈ পৰিব কাইলৈ কি ধৰণে আগবাঢ়ে গোটেইখিনি কথা হয় কালিৰ দিনটো যথেষ্ট গীতাশ্ৰী গুৰুত্বপূৰ্ণ হৈ পৰিব ইতিমধ্যে কালি যেতিয়া আপোনাৰ শ্ব'ত দিল্লীৰ পৰা সংযুক্ত হৈ আছিল আমাৰ সম্পাদক নেচনেল ব্যুৰ' শৈলেন্দ্ৰ বাংগু তেওঁ এটা কথা কৈছিলে ইউক্রেইনৰ কাৰণে এখন নিজৰ যুঁজ ইউক্রেইনক কোনেও সহায় কৰিবলৈ আগবাঢ়ি নাহে এইখন হৈছে তেওঁলোকৰ নিজৰ যুঁজ তেওঁলোকে এই যুঁজখন যুঁজিব লাগিব আৰু যদি হয় তেনেকুৱাই আৰু সম্ভৱতঃ তেনেকুৱাই হ'বলৈ গৈ আছে আৰু যি ডিনাজিফিকেশ্যনৰ কথা কোৱা আছে ৰাছিয়াই কৈছে ডিনাজিফিকেশ্যনৰ উদ্দেশ্য আগত লৈ ইউক্রেইন আক্ৰমণ কৰিছে অৰ্থাৎ ইউক্রেইনৰ যি নাজিবাদী শাসন চলি আছে সেই নাজিবাদী শাসনৰ পৰা ইউক্রেইনক মুক্ত কৰিবলৈ ৰাছিয়াই আক্ৰমণ কৰিছে কিন্তু কূটনৈতিক দিশৰ পৰা চালে ৰাছিয়াই নিজৰ হেজিমনি ইউক্রেইনত প্ৰতিষ্ঠা কৰিবলৈ আক্ৰমণ কৰিছে কাৰণ ইউক্রেইন যেতিয়া ছেগ্ৰিগেট হৈছিলে ৰাছিয়াৰ পৰা ইউক্রেইন কিছু ইউক্রেইনৰ ঘনিষ্ঠতা কিছু পশ্চিম ইউরোপৰ দেশসমূহৰ সৈতে হৈছিল আৰু তাৰে পৰিপ্ৰেক্ষিতত এই বছৰৰ জানুৱাৰী মাহত ইউক্রেইন নেটৰ সদস্য হোৱাৰ ইউক্রেইনে এক ইচ্ছা প্রকাশ কৰিছিল আৰু নেটৰ সদস্য ইউক্রেইন যদি নেটৰ সদস্য হৈ যায় মার্কিন যুক্তৰাষ্ট্ৰৰ পৰিচালনাত যি নেটো চলে যদি সেই নেটৰ প্ৰৱেশ হ'ব ইউক্রেইনত আৰু মার্কিন যুক্তৰাষ্ট্ৰৰ শক্তি ইউক্রেইনৰ বাঢ়িব আৰু যিটো ৰাছিয়াই বিচৰা নাছিলে আৰু তাৰ কাৰণে এই সংঘাতৰ আৰম্ভণি অর্থাৎ আপনি কোয়ার ধরনে কাইলর দিনটা যথেষ্ট গুরুত্বপূর্ণ বা আজি নিশার ভাগলে কি ডেভেলপমেন্টস হয় যথেষ্ট গুরুত্বপূর্ণ নীলম কলিতা আমার সঙ্গে সংযুক্ত হয়েছে নীলম আমি যেখানে কথা পাতি আছো ইয়া পলিটিক্যাল কথাখিনি পাতিছো বা আমি আমি বাকি আজির যেখানে ডেভেলপমেন্ট সেখানে কথা পাতিছো
এটা গ্রাউন্ড সিনারিও বা গ্রাউন্ড যিখিনি সকলোৱে দেখিছে তাত এতিয়া যিখিনি জরুরীকালীন সেবা ইমার্জেন্সি সার্ভিস যেনে বিজুলি চলি আছেনে বা মেডিকেল স্টোর্সবোৰ আছেনে হাসপাতালবোৰ চলি আছেনে বর্তমান তাতো আসলতে বহুখিনি চ্যালেঞ্জ লৈ চলাবলগীয়া হৈছে চলি আছে বর্তমান ইলেকট্রিসিটি পাই আছো আপনার হসপিটালবোৰ চলি আছে কিন্তু হসপিটালবোৰ বেশি উপর তালার ফ্লোরবোৰ বাংকাৰত বেসমেন্টত লৈ আনিছে তো ফার্মাসি খোলা আছে আৰু তাত এতিয়া আমি যিখিনি কথা মই আকৌ সুধিম যে আকৌ যিখিনি কথা এম্বেছিৰ পৰা কোৱা হৈছে যে ফোন নম্বৰ দি দিয়া হৈছে সেই ফোন নম্বৰবোৰৰ সৈতে যোগাযোগ চলি আছেনে ফোন কৰিলে পাই বিমান উৰা মাৰিব ইয়াৰ পৰা ভাৰতৰ পৰা বিমান উৰা মাৰিব তাৰলৈকে যাব আৰু শেহতীয়াকৈ সম্ভৱতঃ আজি দুপৰীয়াৰ ভাগলৈ ইউক্ৰেইন সময়ৰ দুপৰীয়াৰ ভাগলৈ বুলি লিখা আছে বা কোৱা আছে যে 450 ভাৰতীয় ছাত্ৰ ছাত্ৰীক তেওঁলোকক আন এক বৰ্ডাৰলৈ লৈ যোৱা হ'ব এতিয়া সেই কথাখিনি পাতিছেনে এম্বেছিৰ ফালৰ পৰা যে কি ধৰণে নিয়া হ'ব বাছ দিব বা কিবা গাড়ী দিব এম্বেছি এডভাইজৰি দিছিল তাতে যিখিনি নিয়াৰেষ্ট বৰ্ডাৰ ষ্টুডেণ্টছ আছিলে ৱেষ্টৰ ফালে তেখেতলোকক যাবলৈ দিছে বাছ ধৰি দিছে কিছুমানে গাড়ী লৈ গৈছে তাতে তাৰ পৰা বৰ্ডাৰ নোপোৱাৰ আগত 8 কিলোমিটাৰৰ পৰা খোজকাঢ়িবলগীয়া হৈছে কিছুমান ষ্টুডেণ্টছে কৈছে জানিব পাৰিছোঁ সাধাৰণ যিখিনি নাগৰিক যিখিনি আমি বাহিৰা দেশৰ নাগৰিকসকলৰ কথা বাদ দিলোঁ কিন্তু যিখিনি সাধাৰণ যিখিনি নাগৰিক তাত ইউক্ৰেইন বাসী তেওঁলোকৰ যিটো মুড সেয়া কেনেকুৱা তেওঁলোকে এই মুহূৰ্তত নিশ্চয়কৈ ভীতিগ্ৰস্ত হৈ আছে যদি বোমা বাৰুদৰ আৱাজ শুনে বা শব্দ শুনে তেওঁলোকে নিশ্চয়কৈ ভীতিগ্ৰস্ত হ'ব তেওঁলোকৰ মুড কেনেকুৱা তেওঁলোকে কি বিচাৰে এই মুহূৰ্তত পিচ অহাটো বিচাৰে বহুত সোনকালে আৰু ৱাৰ শেষ হ'ব লাগে তেখেতলোকৰ ভয়ত আছে বহুত যথেষ্ট কাৰণ এইফালে যিহেতু ইষ্টৰ ফালে বহুত বেছি হৈ আছে প্ৰব্লেমছবোৰ মেক্সিমাম আপোনাৰ ৱেষ্টৰ ফালে গুচি গৈছে সেইফালে আছেগৈ সোনকালে পিছ ঘূৰি অহাটো বিচাৰি আৰু লোকেল মানুহবোৰে ধন্যবাদ নীলম আমি পুনৰ আহিম নীলমৰ ওচৰলৈ পাৰ্থ আপোনাৰ ওচৰলৈ আহিছোঁ নীলমে নীলম কলিতাই যিখিনি কথা কৈছে সেইখিনি সঁচাকৈ বৰ ভয়ানক বা কি ধৰণে তেওঁলোক যাব কি ধৰণে যোগাৰ কৰিব এইবোৰ এটা বিৰাট ডাঙৰ এটা প্ৰত্যাহ্বান চেলেঞ্জ এটা হৈ পৰিছে কিন্তু হয় যদি আমি চাবলৈ যাওঁ যে হাজাৰ হাজাৰ ছাত্ৰ ছাত্ৰীক ইভাকুৱেট কৰাৰ কথা সেয়াও এটা বিৰাট ডাঙৰ এটা প্ৰত্যাহ্বান থাকিব ভাৰত দিল্লীৰ বাবে বা ভাৰতীয় কৰ্তৃপক্ষৰ বাবে সেয়া সেইখিনিৰ লগতে আন যিখিনি আমি দৃশ্য চাইছোঁ যে তাত এতিয়া তেওঁলোক যেতিয়া উভতি আহিব তেওঁলোকৰ পঢ়া পাতিবোৰ কি ধৰণৰ হ'ব কেনেকুৱা হ'ব সেইখিনি বিষয়ৰ ওপৰতো কিছু প্ৰশ্ন থাকিব বা এটা অনিশ্চয়তা এটা থাকিব পাৰ্থ গীতাশ্ৰী এইসকলৰ যুদ্ধখনৰ সৈতে কোনো সম্পৰ্ক নাই ৰাছিয়া আৰু ইউক্ৰেইনৰ তেওঁলোকৰ যুদ্ধ হৈছে বিভিন্ন কাৰণত বিভিন্ন বুৰঞ্জীমূলক কাৰণ আছে অসমৰ ছাত্ৰ ছাত্ৰী নীলম তাৰ আগতে পিনাকী ৰঞ্জন তেওঁলোক আমাৰ সৈতে সংযুক্ত হৈ আছিল তেওঁলোকে নিজৰ দুখৰ কথা বা তেওঁলোকৰ পৰিস্থিতিৰ কথা কৈছে তেওঁলোকৰ কোনো সম্পৰ্ক নাই যুদ্ধৰ লগত তেওঁলোকে